নমস্কাৰ ৰাতি বাজিছে 3:30 আৰু নতুন এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আছোঁ গাহৰি গঁৰালত। গাহৰিয়ে আজি পোৱালি দিব। মানে কেছটো এনেকুৱা, গাহৰিজনী আজি পোৱালি দিব বুলি ৰাতিটো হোৱা নাই, এতিয়া 3:30 বাজিলে, এতিয়ালৈকে পোৱালি দিয়া নাই। গোটেই ৰাতিটো অন্তৰ পিছত ইয়াত পোৱালি দিলে, এতিয়া দি আছে পোৱালি। এইফালে এতিয়ালৈকে 1 2 3 4 5টা 6টা হৈছে ন? 6টা হৈছে। বেছি খুৱাই দিয়া। 6টা হৈছে এতিয়ালৈকে পোৱালি, 6টা দিছে আৰু জাষ্ট আৰম্ভ হৈছেহে, দি আছে। তাকে কেনেকুৱা হয় কি হয়, চব এৰেঞ্জমেণ্ট হৈ থোৱা আছিলে আগতীয়াকৈ। ত' সেইফালৰ পৰা দি আছে আৰু এইফালে মই অকণমান মোবাইলটো ল'লোঁ, সেইকাৰণে সেইফালে চাই দিছে। আৰু আপোনালোকে যে কাটিবলৈ নাড়ী কাটিবলৈ এই ব্লেডটো লৈ ল'ব। এইটো ব্লেড হ'লে মানে নাড়ী কাটিবলৈ খুব ভাল। চ' আমাৰ আগত এটা আছিলে, সেইটো অলপ ইউজ কৰিলোঁ, বিটাডিন দি লৈছোঁ। তাৰপৰা পটাছ আছে, এইফালে চব আছে বস্তু, কৰি লৈ এইটো ব্লেডেদি। আমাৰ ফাৰ্মৰ মেইন মানুহ সৰু আহি পাইছেহি। এই দেউতাকৰ গা বেয়া, এতিয়া লগালগি দৌৰি আহিছে। দিনটো সি মেডিকেলত, ৰাতিটো মানে মেডিকেলত থাকিলে। চ' আমাৰ দায়িত্ব পৰিলে আৰু এতিয়াই আহি গ'ল। কাপোৰ লাগে সেইফালে কাপোৰ আৰু আহি এটাত আছে কাপোৰ দিয়কচোন দাদা। আৰু এইটো পূৰা ফালে নাড়ী কাটিবলৈ আৰম্ভ কৰিছে সিহঁতি। এয়া বিটাদিন তাত আছে দেই। আৰু কাপোৰ একচুৱেলি বহুত লাগে দেই। প্ৰথম ওপৰত জোখত কাট, 6 ইঞ্চিমান জোখত কাটিবি। সেইটো বিটাদিনটো সেইটো। অঁ সেয়া গাখীৰ খাবলৈ। এই প্ৰচেছটো মানে অলপ দীঘল, 1.5 ঘণ্টামান সময় লাগে। আপোনালোকে সেইকাৰণে ধৈৰ্য সহকাৰে কাম কৰিব। আমিও একদম 1.5 ঘণ্টা 2 ঘণ্টা সময় লাগিব। এতিয়ালৈকে 7টা দিছেহে। আৰু মই গৈ পিনি আছিলোঁ ভাত খাই, ৰাতিটো যিহেতু হোৱা নাই, ভাত খাওঁতে এগৰা ভৰাইছোঁ। দেউতাই ফোন কৰিছে পোৱালি দিলে, 2টা দিলে আহ বোলে। তাৰপিছত লগালগ আহিছোঁ, ইও নাছিলে, ইয়াক মাতিলোঁ। তাৰপিছত ই অকলে ইফালে গঁৰাল চফা কৰি আছিলে, তো ই আৰম্ভ কৰিলে। তাৰপৰা দেউতা সোমালে, বাকীখিনি আমি এতিয়া আহি গ'লোঁ। আৰু মইতো আৰু ভিডিঅ' কৰি থকা মানুহে আপোনালোকে গম পায়, সেইকাৰণে মই ভিডিঅ' কৰি আছোঁ, বোলে কাম কৰিবলৈ মানুহ লগাইছোঁ। ওলাইছে নাই? কেইটা ওলালে এতিয়ালৈকে? নাখায় এই বহুত ভাল। এই মূলত একদম ধুনীয়াকৈ আপুনি কিমান মৰম কৰিলোঁ দিন ৰাতিটো, হয় নাই? এইয়া তাই একদম ধুনীয়াকৈ শুই দিয়ে। খালি কালি তাই এইটো লৈ যে কিমান নৃত্য কৰিলে নহয়, এইটো ৰাতি ভাঙি পেলালে তোক কেছটো। নাই এইডোখৰ জেগা লাগিছিলে তাইক মানে আমি এই কেছটো এইটোত থৈছিলোঁ, মানে সেইটো বান্ধি মেলি থৈছিলোঁ। নাই এইটো থাকিব নিদিয়ে, তাই মানে এইটোতে পোৱালি দিম বুলি ঠিক কৰি লৈছে, ইয়াতে পোৱালি দিছে। সেইকাৰণে আমি সেইকাৰণে এইটো এইফালে চিফ্ট কৰিব লগা হ'ল। কিন্তু এতিয়া দিনত যিহেতু ভাল হ'ল বাৰু, দিনত যিহেতু একো দিগদাৰ নাই, দিনত এতিয়া হৈ যাব। মানে গধূলিলৈকে আমি কোনো ৰখিবলগীয়া নহয় আৰু। প্ৰথমবাৰ দিওঁতে মানে খুব কি হ'ল, 2 ৰাতি ৰখিছোঁ, কিন্তু এইবাৰ মানে ৰখিব নালাগে। এইবাৰ আইডিয়াবোৰ অলপ গম পালোঁতো। চ' আজি দিনটো ৰখিলে হৈ যাব। 50 টকা বাজি ধৰিছোঁ। কেইটা অলপ দিব কওক পোৱালি? ক পিছকৈ ক, কেইটা দিব? 10টা। সৰু কেইটা? 9টা। তোমাৰ কেইটা? মই কৈছোঁ 12টা দিব। তুমি কোৱা কেইটা দিব? 11টা। তুমি 11টা কৈছা। 11টা, মোৰ 12টা, তই কেইটা? 9টা, 10টা। ঠিক আছে, 50 টকা 200 টকা যোনে পাব দেই। আৰু এইফালে লৈ গৈছে দাঁত কটাবলৈ। মানে ইয়াত কটালে কি হয়, চিঞৰিলে মাকজনীয়ে দিগদাৰ কৰে, সেইকাৰণে আমি তাত ৰুমত কাটিব দিছোঁ। তো দাঁত কাটি পিনি আকৌ লগালগ আনি ইয়াত দি দিব। পিছত এই 4টা আকৌ পঠাই দিম। প্ৰথম 3টা পঠালে 7টা যিহেতু হৈছে এতিয়ালৈকে। তো এতিয়ালৈকে 4জনী মাইকী আৰু 3টা মতা হ'ল। 4টা কাটিবলৈ নিলে এইবাৰ, আগৰ 3টা নিছিলে। দাঁত চাত কাটি আনি এতিয়া আকৌ ইয়াত দি দিলেহি। তো সিহঁতক গাখীৰ খুৱাই অকণমান সেইফালে ৰাখি দিম। এতিয়া ইয়াত ৰাখি দিয়া যাওক। খেৰত থাকিলে মানে কি হয়, নাড়ীটো শুকায়। আৰু সেই 200 ৱাটৰ বাল্ব এটা আৰু 100 ৱাটৰ বাল্ব এটা লগাই দিছোঁ, যাতে গৰমটো ভাল পাই থাকে। এয়া এইকেইটাকো লাহে লাহে তাত দি দিম, খাই মেলি। খোৱাকেইটা পঠাই দিব লাগিব। 1 ঘণ্টামানৰ পিছত আকৌ এটা দিলে। এইটো 8 নম্বৰটো আহিলে। এয়া মানে এইটো টাইম লাগিছে। এতিয়া তাই পুছ কৰি আছে, গম পাইছিলোঁৱেই। লাহেকৈ পুছ কৰি থাকোঁতে গম পাইছোঁ, পূৰা জোৰকৈ পেটটো এনেকৈ চেপ খাই গৈছে। তাৰপৰা ওলাই আহিছে এইফালৰ পৰা। ত' সেয়া এইটো মোটা 4 সেইকাৰণে কেনেকুৱা। চ' এতিয়া সময় হ'ল 10টা বাজিলে। ৰাতিপুৱা 7:30টাৰ পৰা পোৱালি দিয়া আৰম্ভ কৰিলে। চ' 10টা বাজিলে। পোৱালি দিলে, টোটেল 8টা পোৱালি দিলে। এয়া 8টা। অকণমান কম আহিলে, কেলৈ বা কম আহিলে। একচুৱেলি মোৰ চাগে ভুল হ'ল নেকি, ফাৰ্ষ্ট হিটত দিলোঁ নেকি। মানে এই দিয়াটো ফাৰ্ষ্ট হিটতে দিয়া হ'ল, সেইকাৰণে 8টা আহিলে। ইজনীক ছেকেণ্ড হিটত দিছিলোঁ, 11টা আহিছিলে যোৱাবাৰ, আপোনালোকে গমেই পায়। চ' এইবাৰ ফাৰ্ষ্ট টাইম আছিলে গোটেইখিনি। ত' নেক্সট আকৌ আহি আছে 2জনী।
চ' ধুনীয়াকৈ গম পাম কি কৰিব লাগে আৰু লাহে লাহে যেতিয়া অভিজ্ঞতাবোৰ হৈছে তেতিয়া শিকিছোঁ কেনেকৈ কৰিব লাগিব আৰু আমি মানে কি হৈছে কালি ৰাতিৰ পৰা ৰখি আছোঁ আৰু পৰহি পৰাই গম পাইছোঁ দিব বুলি কালি দিব বুলি ভাবিলোঁ তাৰপিছত তেনেকৈ পষ্টপন হৈ মানে কালি গোটেই ৰাতিটো মই ৰখিলোঁ মিছেছো থাকিলে ঘৰত তাৰ যিটো ঘৰ এটা বনাই থোৱা আছে ফাৰ্মত তাত তাই থাকিলে মই একো ইয়াতে থাকিলোঁ তাই যি ৰেষ্টলেছ হৈ আছিলে গাহৰিজনী সেইকাৰণে চ' ঠিকে আছে ফাৰ্ষ্ট টাইমৰ হিচাপে ঠিকে আছে 8টা পোৱালি দিলে মোৰ কাৰণে আৰু ঠিকেই পাইছোঁ মই কাৰণ কেলৈ বহুত বেছি লৈও যদি মেইনটেইন কৰিব নোৱাৰিলে দিগদাৰ হ'ব আৰু যদি কোনোবাই জানে ছাজেশ্যন যে বেছিকৈ পোৱালি আহিবলৈ কি কৰিব লাগে চ' সেইটো জনাব মোক আৰু দুজনী এতিয়া ফাৰ্ষ্ট হিট গ'ল কিন্তু মই দিয়া নাই এবাৰ ছেকেণ্ড হিটত আকৌ দিয়াব লাগিব চ' এয়া আছিল আজিৰ ভিডিঅ'টো আৰু আপোনালোকে যদি চাই ভাল পালে ডেফিনেটলি কমেণ্ট এটা কৰিব আৰু লাইক কৰিব আৰু এয়া দেখিছে নহয় এতিয়া ধুনীয়াকৈ গোটেইকেইটা পোৱালিয়ে খাবলৈ ল'লে মই চফা কৰি দিলোঁ পটাছ দি দিলোঁ পিছফালৰটো চফা কৰি দিলোঁ ধুনীয়াকৈ কৰি মেলি ছেটিং কৰি দিলোঁ এতিয়া সিহঁতক থাকক অকণমান খেৰ দিছোঁ কেলৈ ঠাণ্ডা পাব পাৰে বুলি অকণমান খেৰ দিছোঁ এনেই খেৰখিনি হিচাপতে উঠাই দিব লাগে কিন্তু খেৰখিনি মই এতিয়া দি থৈছোঁ আৰু দানা অকণমান দি থৈছোঁ খাই যদি খাওক তাই কিন্তু পূৰা শুই আছে আৰু ধুনীয়াকৈ চ' এয়া আছিল আজিৰ ভিডিঅ'টো ধন্যবাদ থেংক ইউ